নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাইছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। জনপ্ৰিয় অভিনেত্ৰী ৰিম্পি দাসৰ মেহেন্দি পৰ্ব হৈ গৈছে। কিদৰে মেহেন্দি পৰ্ব হৈছে আহকচোন চাওঁ আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে। বন্ধুবান্ধৱীসকল, আজিলৈ আছিল ভিডিঅ'টো ইমানেই। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব।